हेलो फ्रेंड्स की खबर आपलोकर आशा करूँ निश्चय भाल मोरो भाले আজি मैं 36 साइजर ब्राकाट ब्लाउजर फ्रंट साइड तो লৈ আহিছো যিসকলে নেকি ব্লাউজ এটা শিকিম বুলি ভাবি আছে ব্ৰাকাটটোৰ কাৰণে অসুবিধা পাই থাকে তেওঁলোকৰ বাবে এই ভিডিওটো উপকৃত হ'ব আশা কৰো ভিডিওটো শেষলৈকে চাব আৰু সহাৰি জনাব আৰু এনেকে কাপোৰটো নিজৰ গাৰ ফালে ফোল্ড কৰি ৰাখি লব এনেকৈ আৰু মন কৰিব কাপোৰটো যাতে বেকা বেকি হৈ নাথাকে হেতু মন কৰিব আৰু এটো ইয়াৰ লেন্থ লম মই 16 মানে যেটো দীঘল আৰু কাপোৰৰ মাপটো শুদ্ধকে ললে ব্লাউজ এটা নিশ্চয় ভালকে সিলাই হয় ৰেডি হয় এটো মই বিশ্বাস কৰো আৰু ভালকে তলৰ পিনৰ পৰা সমানকৈ কাটি লব দুইখন কাপোৰ যাতে সমান হৈ থাকে হেতু সদায় মন কৰিব আৰু মই 16 ইঞ্চত এটা দাগ দিম মানে ব্লাউজৰ লেন্থ দীঘলটো হ'ব 16 ইঞ্চ আৰু এইখিনি কান্ধ হ'ব 5.5 আৰু ভালকে মন কৰিব এইখিনি 5.5ত এনেকে আজ এডাল পাৰি লব আৰু আৰ্ম হোল লব পুৰাপুৰি 6 যেহেতু আমি 36 সাইজৰ ব্লাউজ চিলাম হেবাবে আৰু 36 সাইজৰ 4 ভাগৰ ভাগ হৈছে 9 দাগ দিম আৰু এক্সট্ৰা মাৰ্জিন 2 ইঞ্চ লম ঠিক তলৰ পিনে একেদৰে 8 লম এক্সট্ৰা 1 ইঞ্চ লম আৰু তলৰ পিনে বেছিকে লম 2 ইঞ্চ মাৰ্জিন এতিয়া এই দাগকিটা এনেদৰে মিলাই দিম আৰু এইখিনি বাহুখিনিত মানে কাটকুলি শেপখিনি এনেদৰে গোল কৰি দিব আৰু এটা ডিঙিটো জোখ লম ডিঙিৰ বহলটো লম আৰু হৈ 2ৰ আধা আৰু ইয়াৰ দীঘলটো হ'ব 6.5 এইটো হল ফ্ৰন্ট সাইডৰ ইয়াৰ মই ফ্ৰন্ট সাইডৰ ডিঙিৰ দহটো লৈছো 6.5 আৰু এনেকে গোল কৰি দিছো আৰু তলৰ পিনে এইখিনিত লগাম 4.5 এটা দাগ আৰু মাজত হ'ব 3.5 আৰু ইফালে শেষৰ ফালে হ'ব 4 এতিয়া এই চিন এটা যে দিলো এইকেইটা এনেদৰে মিলাই দিম আৰু আমি যেহেতু 36 সাইজৰ ব্লাউজ চিলাইছো 36ৰ 4 পাৰ্ট 9 ফ্ৰন্ট সাইজৰ এটা পাৰ্ট হ'ব 9 9ৰ মই 3টা ভাগ কৰিছো 3টা ভাগ কৰিলে 6 হয় দুটা ভাগ লৈছো ব্ৰা সাইজটো আৰু এইখিনি লৈছো 2 আৰু ওপৰৰ পিনে ডিঙিৰ গহৰাইৰ পৰা লৈছো 1.5 এতিয়া এই চিন কেটা যে দিলো এইকেইটা এনেদৰে মিলাই দিম এতিয়া আমাৰ অলমোস্ট হৈ গৈছে ফ্ৰন্ট সাইডৰ ব্ৰাৰ সাইজটো জোখ লোৱা আৰু ইফালে শোল্ডাৰটো এনেকে হাফ ইঞ্চ এনেকে নমাই দিব আশা কৰো বুজি পাইছে ভালকে নাপটো লব নাপটো শুদ্ধকে ললে নিশ্চয় ব্লাউজটো ভালে হ'ব সদায় মাপৰ ওপৰতে নিৰ্ভৰ কৰে আপোনাৰ কাপোৰটো এতিয়া আমি কাটি লম সুন্দৰকৈ যদি ভিডিওটো চাই ভাল পায় তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু মোক উৎসাহিত কৰিব এতিয়া আমি ব্ৰাটো কাটিম মানে প্ৰথম সৰু যিটো ব্ৰা পাছিলো সেই ব্ৰাটো এনেকে ডাঙৰকে কাটিব লাগিব এনেকে কাপোৰ এখন দুটা জাপ কৰি পেলাই এনেকে তিৰছা কৰি মানে বেকাকে বহাই লব আৰু এনেকে বেজি এটা বা পিন এটা মাৰি লব এতিয়া আমি বেজিটো লগাই লম তাৰ পিছত আমি যেটো প্ৰথম ব্ৰা কাটিছিলো হেতু মাপ লম হেতু মাপ আছিল 6
তাৰ আধা হ'ব 3 3ত মই কম মাজতে এটা দাগ দি ল'ম আৰু ইটো চাইডে 1 ইঞ্চ আৰু তাৰ তলৰ ফালেও সেম 1 ইঞ্চ বহাই দিম এনেকৈ বহাই দিম 1 ইঞ্চ 1 ইঞ্চ আৰু তল যিটো মাজত চিন দিছিলোঁ যে সেইফালে তললৈ নমাই দিম 1.5 ইঞ্চ এতিয়া আমি এইকেইটা চিন যে লগাই দিম এনেকৈ লগাই দিম আৰু এই ওপৰৰ ফালে একো কৰিব নালাগে এইফালে জাষ্ট এনেকৈ লগাই দিলেও হ'ল আৰু এইটো চিনে চিনে এনেকৈ প্ৰথম থকাটোতে চিনে চিনে দি গ'লেও হ'ল আৰু ওপৰলৈ আধা ইঞ্চ মাত্ৰ উঠাই লাহে লাহে ক্ৰমান্বয়ে বহল কৰি আনি য'ত আমি 1 ইঞ্চ বহাই দিছিলোঁ যে তাত এনেকৈ লগাই দিম এটা সুন্দৰ ব্ৰা ৰেডি হৈ যায় এনেকৈ মেথডত কৰিলে আপুনি কাগজত কাটি নাৰাখিলেও হ'ব প্ৰত্যেকটো ব্লাউজ চিলাওঁতে এনেদৰে কৰি ল'লেও সুন্দৰভাৱে আপুনি এটা ব্লাউজ ৰেডি কৰিব পাৰিব এতিয়া এইটো কাটিম এয়া হৈ গৈছে আমাৰ আহক এতিয়া আমি মেইন ফেব্ৰিকত কাটিং কৰিম মেইন ফেব্ৰিকটো কুচি মুচি আছে মই অকণমান প্ৰেছ কৰি আনোগৈ প্ৰেছ কৰি ল'লে সুবিধা হয় কাটিবলৈ নহ'লে একেবাৰে অসুবিধা হ'ব এতিয়া আমি এনেকৈ মেইন ফেব্ৰিকত গোটেইকেইটা কাপোৰ বহাই লৈ এনেদৰে কাটি যাম মন কৰিব যাতে গোটেইখিনি কাপোৰ আঁতে সেই অনুসাৰে কাটিব কাপোৰখিনি মই মানে প্ৰথমে বেক চাইডটো কাটি ল'লোঁ এতিয়া ফ্ৰণ্ট চাইডখিনি কাটিছোঁ এতিয়া এনেকৈ আধা ইঞ্চৰ আঁতৰে গোটেইখিনি কাপোৰ কাটি ল'ম এনেকৈ হৈ গৈছে ঠিক তেনেদৰে ব্লাউজৰ যিটো পাট্টা থাকে যে বেল্টটো সেনেকৈ জোখ লৈ কাটিম এনেকৈ সুন্দৰকৈ কাটি লোৱাৰ পিছত আমি কাপোৰখিনি ধুনীয়াকৈ মিলাই ল'ম লেফ্ট চাইড ৰাইট চাইড ব্ৰা আৰু বেল্টটো এনেদৰে মিলাই পেলাইহে প্ৰথমে মিলাই ল'ব তাৰপিছত চিলাব মিলাই ল'লে সুবিধা হয় চিলাওঁতে নহ'লে কোনফালে কোনটো ৰৈ যাব ধৰিবই নোৱাৰিব প্ৰথমে এনেদৰে মিলাই ল'ব মিলাই লোৱাৰ পাছত আহক এতিয়া চিলাওঁ এতিয়া প্ৰত্যেকটো কাপোৰ মেইন ফেব্ৰিকৰ লগত আস্তা কাপোৰটো এনেদৰে এটেচ কৰি যাব প্ৰথমে সেইটোৱে কৰিব লাগিব এনেকৈ আপোনালোকলৈ এটা অনুৰোধ যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু মোক উৎসাহিত কৰিব যদি কোনোবা তেনেকুৱা বন্ধু বান্ধৱী আছে তেনেহ'লে শ্বেয়াৰো কৰিব যাতে তেওঁলোকেও উপকৃত হয় ভিডিঅ'বোৰ চাই ঘৰতে চিলাই শিকিব পাৰি হয়নে তেনেহ'লে ময়ো উপকৃত হ'ম আপোনালোকেও উপকৃত হ'ব সেয়ে আৰু যদি পাৰে ছাবস্ক্ৰাইব কৰি থ'ব আৰু যদি ভিডিঅ'টো সম্পূৰ্ণ ভাল লাগে তেনেহ'লে লাইক এটা কৰিব কিবা যদি ভুল দেখে তেনেহ'লে আঙুলিয়াই দিব এতিয়া আমি ব্ৰাটো চিলাম ব্ৰাটো চিলাবলৈ ব্ৰাটো যিটো 1.5 ইঞ্চৰ তলৰ ফালে জোখ লৈছিলোঁ যে সেই পিনৰ পৰা আমি 1.5 ইঞ্চ বহাই দিম ওপৰলৈ আৰু সমানে মাজতে ভাগ এটা কৰিম এইটো কাটিলেও হয় কিন্তু মই কটা নাই কাটিলে টুকুৰা টুকুৰি কৰিলে মই নিজে অশান্তি পাওঁ কাৰণে এইটো মাজতে মানে চিলাই দিম ক্ৰমান্বয়ে 1/2 ইঞ্চৰ পৰা চিলাম ক্ৰমান্বয়ে ওপৰলৈ চিলাই লৈ আহিম চিলাইটো চাই যাওক ভিডিঅ'টো চালে বুজি পাব প্ৰথমে এইটো চিলালোঁ এতিয়া এই পাৰ্টটো চিলাম ব্ৰাটো যিটো মাজৰ পাৰ্টটো সেইটো চিলাম 1/2 ইঞ্চৰ জোখ লৈ ওপৰলৈ উঠাই আনিম আৰু ঠিক আকৌ তললৈ নমাই নিম এনেকৈ ওপৰলৈ উঠাই আনিছোঁ দেখিছে ভিডিঅ'ত দেখুৱাৰ দৰে আকৌ ঘূৰাই পেলাই ক্ৰমান্বয়ে তললৈ নমাই নিম এনেদৰে আমাৰ এটা সুন্দৰ ব্ৰা ৰেডি হৈ গৈছে ডবল চিলাই মাৰি দিছোঁ ভিডিঅ'টোত মই বুজাব নোৱাৰিলোঁ ভিডিঅ'টো চাই গমেই পাইছে নিশ্চয় সেয়ে এতিয়া আমাৰ এটা ছাইড ৰেডি হৈ গ'ল এনেদৰে যিখিনি অৱশিষ্ট কাপোৰ থাকে সেইখিনি কাটি উলিয়াই দিব
মন কৰিব যাতে বেছি কটা নাযায়। এনেদৰে এটা ছাইড হৈ গৈছে। এনেকৈ এটা ছাইড কাটি লোৱাৰ পিছত আনটো ছাইডো মই তেনেদৰে চিলাই পেলাই এনেকৈ মিলাই ল'ম কোনটো ছাইড কি বহিব। এতিয়া আমি জইন কৰিম গোটেইকেইটা ব্ৰা লেফ্ট ছাইড ৰাইট ছাইড জইন কৰিম। চাওকচোন মই কেনেদৰে বাৰু জইন কৰোঁ। জইন কৰাৰ আগতেই পাট্টিটো যে চিলাই মেচিনত থকা দেখিছে সেইটো হৈছে বুটামৰ পাট্টি। বুটাম চিলাবৰ বাবে মই তেনেকৈ জইন লগাই চিলাই থৈ দিছোঁ। এতিয়া এনেদৰে জইন লগাই গ'লেও হ'ল, টানাটানি নকৰিব। টানাটানি কৰিলে কাপোৰটো বহলি যাব। সেইবাবে এনেদৰে মই আনটো ছাইডো এনেদৰে ব্লাউজৰ লগত এটেচ কৰি যাম ভিডিঅ'ত দেখুৱাৰ ধৰণে, আৰু এনেদৰে বেল্টত ডবল চিলাই মাৰিম। দেখিছে? এতিয়া দুইটা ছাইড মই চিলালোঁ। এতিয়া ডিঙিৰ বাবে ডিঙিৰ পাট্টাটো কাটিম। ডিঙিৰ পাট্টাটো এনেকৈ লগাই যাব। কাপোৰটো তিৰচা কৰি 1 চেণ্টিমিটাৰ জোখত কাটিব আৰু এনেদৰে আস্তনা কাপোৰ দি আৰু এটা চিলাই লগাই দিব। ঠিক তেনেদৰে মই দ্বিতীয়খনতো এনেদৰে চিলাম। এনেকৈ দেখিছে? এতিয়া ঘূৰাই পেলাই ফাইনেল চিলাই এটা লগাই দিলোঁ, আৰু যিটো আস্থা কাপোৰ আছিল সেইটো মেকুটাই পেলাই আৰু এটা চিলাই লগাই দিম। আমাৰ ফ্ৰণ্ট পাৰ্ট অলমষ্ট হৈ গৈছে। খালি হুপৰ পাট্টিটো লগাব, এনেদৰে পাল্টাই পেলাই আৰু এটা চিলাই লগাই দি দিব। এনেকৈ মন কৰিব, লাহে লাহে কৰি দিব। লাহে লাহে কৰিলে নিশ্চয় ভাল হ'ব। এনেকৈ এতিয়া আমি যিফালে নেকি হুপ লগাই সেইটো পাট্টাটো জইন কৰিম। হুপ লগোৱা পাট্টাটো এনেদৰে চাব কোনফালে হুপ সোঁ ছাইড বাওঁ ছাইড চাই পেলাই। এতিয়া মই সোঁ ছাইডটো চিলাইছোঁ। এনেকৈ সোঁ ছাইডটো এনেদৰে মেকুটাই পেলাই আৰু এটা চিলাই লগাই দিম। এইটো ছাইডত হুপটো চিলাই দিব লাগিব। সোঁ ছাইডত এয়া দেখিছে? মেকুটাই পেলাই আৰু এটা। ইয়াতে মই হাত চিলাই কাম কোনো ধৰণৰ কৰা নাই, গোটেইখিনি মেচিনৰ কামেই কৰিছোঁ। যিহেতু সময়ৰ অভাৱ, সেইবাবে হাতেদি কৰিবলৈ সময়ৰ অভাৱ, মেচিনেদিয়ে কৰিছোঁ গোটেইখিনি কাম। নেক্সট পাৰ্টটো মই তেনেদৰে চিলাম। এতিয়া এইটো উল্টা ছাইডটো সন্মুখৰ ফালে ৰাখি পেলাই এনেকৈ চিলাব। দুইটা ছাইড উল্টাই কৰি ৰাখিব। এইটো হয় বাওঁ ছাইড, মানে লেফ্ট ছাইডৰ। এতিয়া এইটো ঘূৰাই পেলাই এনেদৰে এনেকৈ চিলাই দিম। ভিডিঅ' দেখুৱাৰ ধৰণে। এতিয়া আমাৰ অলমষ্ট হৈ গ'ল। গোটেইখিনি কামেই হৈ গৈছে বুলিব পাৰি। খালি ব্লাউজৰ পাট্টাকেইটা লগাব বাকী আছে, সেইকেইটা লগাই দিম আৰু। এয়া দেখিছে? সুন্দৰভাৱে এটা ব্ৰা কাট ব্লাউজ ৰেডি হৈ গৈছে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰিব আৰু ছাবস্ক্ৰাইব কৰি থ'ব চেনেলটো। নতুন নতুন আকৌ ভিডিঅ' আহি আছে এনেদৰে।